অপৰূপ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অৰুণাচল প্ৰদেশৰ কাষতে লাগি থকা উজনি অসমৰ এখন অন্যতম চহৰ হ'ল তিনিচুকীয়া। চহৰখনৰ পুৰণি নাম আছিল বেংমৰা, যি এসময়ত আছিল মটক ৰাজ্যৰ ৰাজধানী। চহৰখনৰ মাজমজিয়াত থকা তিনিটা চুক থকা এটা ঐতিহাসিক পুখুৰীৰ পৰা তিনিচুকীয়া নামৰ উৎপত্তি হৈছে। 1884 চনত ডিব্ৰু শদিয়া ৰেলপথ প্ৰতিষ্ঠাৰ পাছত চহৰখনৰ প্ৰভূত আৰ্থসামাজিক পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰে। প্ৰাকৃতিক সম্পদেৰে ভৰপূৰ, পৰ্যটন আৰু ব্যৱসায়ৰ প্ৰচুৰ সম্ভাৱনা থকা তিনিচুকীয়া জিলাৰ মাটিকালি মুঠ 3790 বৰ্গ কিলোমিটাৰ। ইয়াৰ দক্ষিণ পূবে আছে অৰুণাচল প্ৰদেশ, দক্ষিণ পশ্চিমে ডিব্ৰুগড় জিলা আৰু উত্তৰে ব্ৰহ্মপুত্ৰই পৃথক কৰা ধেমাজি জিলা। তিনিচুকীয়াৰ মাজেৰে বৈ গৈছে মহাবাহু ব্ৰহ্মপুত্ৰৰ প্ৰধান উপনৈ লোহিত, বুঢ়ীদিহিং আৰু ডিব্ৰু নদী। ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু আপাৰ দিহিং বনাঞ্চলে প্ৰদান কৰিছে জিলাখনক অনন্য সৌন্দৰ্য। তিনিচুকীয়া মহাবিদ্যালয়, বৌদ্ধ বিহাৰ, জুৰীয়া নামঘৰ, সৰ্বানন্দ সিংহ ষ্টেডিয়াম, গুৰুদ্বাৰকে আদি কৰি বহু অনুষ্ঠান প্ৰতিষ্ঠানে মহিমামণ্ডিত কৰিছে তিনিচুকীয়া চহৰৰ ঐতিহ্য। আনহাতে সংস্কৃতি আৰু সমন্বয়ৰ ক্ষেত্ৰতো পিছপৰি ৰোৱা নাই তিনিচুকীয়া। কাশী ফুটে চারো ধরে